গাইজ জনাই আছো এটা খুব গুৰুত্বপূৰ্ণ খবৰ যে এ ডি আৰ ই পৰীক্ষা যি ঊনত্ৰিছ তাৰিখে অনুষ্ঠিত হ'বলৈ গৈ আছে য'ত এইচ এছ এল চি লেভেলৰ এলিম্বি অৰ্থাৎ ড্ৰাইভাৰ পোষ্ট আৰু গ্ৰেজুৱেট লেভেলৰ কিছুমান পোষ্টৰ কাৰণে গ্ৰেড থ্ৰীৰ সেই পৰীক্ষাটো অনুষ্ঠিত হ'ব তাতেই কিছুমান পৰিৱৰ্তন দেখা পাব যিটো প্ৰথম পৰীক্ষাত অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী লেভেলত হৈছিলে তাতকৈ অলপ বেলেগ হ'ব তো কি কি পৰিৱৰ্তন থাকিব কেতিয়া এজন প্ৰাৰ্থী পৰীক্ষাৰ কেন্দ্ৰত উপস্থিত হ'ব লাগিব আৰু কি কি বস্তু নিব পাৰিব আৰু কুৱেশ্যন বুকলেট আনিব পাৰিবনে নাই আৰু কি কি কাম থাকিব সবিশেষ আচলতে এই ভিডিঅ'ত জনাম আৰু এই ন'টিছটো ওলাইছিলে চৌব্বিছ ছেপ্টেম্বৰ তাৰিখে গতিকে কি কি লিখা আছে আপোনালোকে ভালকৈ চাই ল'ব যিসকলে ঊনত্ৰিছ ছেপ্টেম্বৰ তাৰিখে পৰীক্ষাত বহিব পলক ভিডিঅ'টো আৰম্ভ কৰোঁ ত' সেইটো চাব পাৰিছে গভাৰমেণ্ট অফ আছাম ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী পষ্ট অৰ্থাৎ গ্ৰেড থ্ৰী পোষ্টৰ কাৰণে যি এছ এছ এল আৰ চি কমি কমিশ্যন আছে তেখেতৰ ফালৰ পৰা আহিছে আছাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ জৱাহৰ নগৰ খানাপাৰা গুৱাহাটী তাৰপিছত চাওক ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনছ ফৰ কেণ্ডিডেটছ আৰু এইটো চৌব্বিছ ছেপ্তেম্বৰ তাৰিখে ওলাইছিলে যে প্ৰাৰ্থীসকলক কি কি নিৰ্দেশনা দিয়া আছে চাওক ইন কণ্টিনিউচন টু এডভাৰটাইজমেণ্ট নাম্বাৰ এছ এল আৰ চি জি এডভাৰটাইজমেণ্ট এণ্ড ছাবচিকুৱেণ্ট ন'টিচেছ দ্য ফলয়িং ইনষ্ট্ৰাকশ্যনছ আৰ হিয়াৰ বাই পাব্লিছ ফৰ ইনফৰ্মেশ্যন অফ দ্য কেণ্ডিডেটছ ফৰ দ্য ৰিটাৰ্ণ এক্সামনেশ্যনছ আণ্ডাৰ দ্য এছ এল আৰ চি কমিশ্যন ফৰ ক্লাছ থ্ৰী প'ষ্ট শ্বিডিউল টু বি হেল্ড অন টুৱেণ্টি নাইন নাইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ যিসকল প্ৰাৰ্থীয়ে ঊনত্ৰিছ ছেপ্তেম্বৰ তাৰিখে ক্লাছ থ্ৰী ফ'ৰ্টত ৰিটাৰ্ণ এক্সামিনেশ্যনৰ কাৰণে যাব তেওঁলোকৰ কাৰণে কিছুমান বিশেষ নিৰ্দেশনা এই ন'টিছখনত লিখা আছে কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু গ' থ্ৰু দিজ ইনষ্ট্ৰাকশ্যনছ কেয়াৰফুল্লী ইন এডিশ্যন টু দ্য ইনষ্ট্ৰাকশ্যনছ গিভেন ইন দ্য এডমিট কাৰ্ড তো প্ৰাৰ্থী এজনে ইয়াত যিকেইটা নিৰ্দেশনা দিয়া আছে লগতে এডমিট কাৰ্ডতো কিছুমান নিৰ্দেশনা লিখা থাকে সেই সকলোবিলাক যাতে মানি পৰীক্ষাত বহে প্রথম হল চাউক বিফোর স্টার্টিং টু আনসার অন দ্য ওয়েমআর আনসার শিট কেন্ডিডেট মাস্ট এনশোর ডেট দ্য ওয়েমার আনসার শিট বিলংস টু হিম হার অন দ্য বেসিস অফ রোল নাম্বার মেনশনড অন দ্য ওয়েমআ আর আনসার শিট প্রার্থীজনে পরীক্ষাত বহার পিছক যে ওয়েমআর শিট দিব তেওঁ নিশ্চিত হব লাগিব যে এই তেওঁৰ যি রোল নম্বর আছে তার বিপরীতে হৈছে হয়েছে তেওঁ সেই বস্তুটো প্রথমতেই মিলাই লব কেণ্ডিডেটছ আৰ এডভাইজ টু ভেৰিফাই দ্য লোকেশ্যন অফ দ্য একজামিনেশ্যন বেনু এ ডে ইন এডভান্স চ' ডেট দে ডো নট ফেচ এনি প্ৰব্লেম অন দ্য ডে' অফ একজামিনেশ্যন অল কেণ্ডিডেটছ আৰ ডাইৰেক্টেড টু ৰিপৰ্ট এটলিষ্ট ওৱান এণ্ড হাফ আৱাৰ্ছ বিফৰ কন কনভেন্সমেণ্ট অফ একজামিনেশ্যন ফৰ থ্ৰ' থ্ৰ' চেকিং এণ্ড ফ্ৰিছ কিং অৰ্থাৎ যেতিয়া পৰীক্ষাৰ্থী এজনে যিটো স্থানত তেওঁ পৰীক্ষাত চেণ্টাৰ পৰিব এক্সাম ভেইনত সেইটো পাৰিলে আগদিনা গৈ পেলাই চাই আহিব কৈছে যাতে পৰীক্ষাৰ দিনা কোনো ধৰণৰ অসুবিধা নহয় সেই এক্সাম চেণ্টাৰটো বিচাৰি পোৱাত লগতে এইটোও জনোৱা হৈছে যে প্ৰাৰ্থী পৰীক্ষাৰ্থী এজনে যাতে এক ঘণ্টা ডেৰ ঘণ্টা সময় আগতে গৈ পেলাই পৰীক্ষা কেন্দ্ৰত উপস্থিত হয় যাতে তেওঁক চেকিং আৰু ফ্ৰেছকিং কৰাত কোনো ধৰণৰ অসুবিধা নহয় যিহেতু চেকিং কৰা বা ফ্ৰেছকিং কৰাত যথেষ্ট সময়ৰ দৰকাৰ হয় আৰু যিহেতু যোৱা পৰীক্ষাত বহুতো পৰীক্ষাৰ্থীৰ এনেকুৱা হৈছিলে যে ইণ্টাৰনেট বন্ধ কৰি দিয়াৰ কাৰণে তেওঁলোকে একজাম চেণ্টাৰ বিচাৰি পোৱাত বহুত অসুবিধাত পৰিছিলে সেইকাৰণে এইটো নিৰ্দেশনাত কৈ দিয়া হৈছে যাতে আগদিনা গৈ পেলাই তেওঁৰ যিটো পৰীক্ষাৰ ভেনু আছে সেইটো ভালকৈ চাই আহে বা তেওঁ চিনি পালে পৰীক্ষাৰ দিনা গ'লে একো অসুবিধা নাই ন' কেণ্ডিডেট হেৰ বি পাৰ্মিটেড টু এণ্টাৰ দ্য একজামিনেশ্যন চেণ্টাৰ আফটাৰ দ্য গে'ট ক্লজিং টাইম ডেট ইজ দ্য একজামিনেশ্যন টাৰ্ড টাইম কোনো প্ৰাৰ্থীকে যেতিয়া পৰীক্ষাৰ সময় হ'ব সেই টাইমত পৰীক্ষা কেন্দ্ৰত সোমাব দিয়া নহয় যেতিয়া গেটটো বন্ধ কৰি দিয়া হ'ব ধৰক চাৰে নটাৰ পৰা পৰীক্ষা তেতিয়া চাৰে নটা বজাত গেট বন্ধ তাৰপিছত আৰু কোনো পৰীক্ষাৰ্থীক ভিতৰত সোমাব নিদিয়ে ন' কেণ্ডিডেট চেল বি পাৰ্মিটেড টু এণ্টাৰ দ্য একজামিনেশ্যন চেণ্টাৰ উইডাউট এডমিট কাৰ্ড ভেলিড আইডি প্ৰুফ এণ্ড প্ৰপাৰ ফিস্কিং কোনো প্ৰাৰ্থীকে এডমিট কাৰ্ড বা বৈধ প্ৰমাণ পত্ৰ আধাৰ কাৰ্ড পান কাৰ্ড তেনেকুৱা আৰু প্ৰপাৰ ফ্ৰিস্কিং নকৰাকৈ ভিতৰত সোমাব দিয়া নহয় ফ্ৰিস্কিং উইল বি কেৰিড আউট বাই পলিচ এণ্ড বাই অথৰাইজড পাৰ্চন পাৰ্চনেল মেনুৱেলী এজ ৱেল এজ থ্ৰো মেটেল ডিটেক্টৰ ইফ এনি কেণ্ডিডেট ইজ চাবজেক্ট টু ইম প্ৰপাৰ ফ্ৰিছ কিং দ্য কেণ্ডিডেট চেল ইমিডিয়েটলি ৰিপৰ্ট টু দ্য চেণ্টাৰ ইন চাৰ্জ প্ৰত্যেক পৰীক্ষাৰ্থীক মনত ৰাখিব ফ্ৰিস্কিং কৰা অৰ্থাৎ ভালকৈ চেকিং কৰাটো পুলিচ বা অন্যান্য কিছুমান মানুহ থাকিব যেনেকৈ আশা কৰ্মী বা স্থানীয় হেৰি মানুহ থাকিব আৰু এই ফ্ৰিস্কিং কৰাত যদি কাৰোবাৰ অসুবিধা হয় তেতিয়া চেণ্টাৰ ইনচাৰ্জক জনাব লাগিব লগতে মিটেল ডিটেক্টৰ যে আছে সেইটোৰেও চেকিং কৰা হ'ব আৰু স্পীড ইফ ফ্ৰিস্কিং ইট ইজ এডভাইজেবল ডেট কেণ্ডিডেটছ ৱেৰ হাফ শ্লিপ এট টায়াৰ এণ্ড ৱেৰ শ্লিপাৰ্ছ ইনষ্টিটিউট অফ শ্ব'চ যাতে সহজে ফ্ৰিস্কিং কৰিব পৰা যায় সেইকাৰণে প্ৰত্যেক প্ৰাৰ্থীক জনোৱা হৈছে তেওঁলোকে যাতে হাফ চাৰ্ট বা হাফ কাপোৰ পিন্ধে ফুল নহয় আৰু লগতে তেওঁলোকে জোতাৰ সলনি অন্য শ্লিপাৰ যাতে পিন্ধি আহে কাৰণ এইবিলাক ফ্ৰিস্কিং কৰোঁতে যথেষ্ট সময়ৰ দৰকাৰ হয় কেণ্ডিডেট উইল বি পাৰ্মিটেড টু কেৰি অনলি দ্য ফলিং আইটেমছ উইথ ডেম ইন টু দ্য একজামিনেশ্যন বেনু প্ৰাৰ্থী এজনে আচলতে তলত দিয়া এই বস্তুবিলাক লৈ পৰীক্ষা কেন্দ্ৰত সোমাব পাৰিব এডমিট কাৰ্ড ডাউনলোড ফ্ৰম দ্য ছেবা ৱেবচাইট এ ক্লিয়াৰ প্ৰিণ্ট আউট অন এফৰ চাইজ পেপাৰ এজন প্ৰাৰ্থীয়ে এডমিট কাৰ্ডটো লৈ পেলাই ভিতৰত সোমাব পাৰিব যাতে সেইখন একদম স্পষ্ট হয় এফৰ চাইজ পেপাৰত ভেলিড আইডেণ্টিটি প্ৰুফ ইন ফিজিকেল ফৰ্ম প্ৰিফাৰেবলি আইডেণ্টিটি প্ৰুফ ইছ্যুড বাই গভাৰমেণ্ট লাইক আধাৰ কাৰ্ড পান কাৰ্ড ড্ৰাইভিং লাইচেন্স ভোটাৰডি আৰু এটা বৈধ প্ৰমাণ পত্ৰ লৈ যাব লাগিব বিশেষকৈ আধাৰ কাৰ্ড পান কাৰ্ড ড্ৰাইভিং লাইচেন্স বা ভোটাৰ আইডি লৈ গ'লে হ'ব ব্লু ব্লেক বল পইণ্ট পেন প্লাষ্টিক কাৰ্ডছ লাইক ক্ৰেডিট ডেবিট কাৰ্ডছ এণ্ড মিনিমাম কেছ আৰু প্ৰত্যেক প্ৰাৰ্থীয়ে ব্লু বা ব্লেক কালাৰৰ বল পইণ্ট পেন নিব লাগিব প্লাষ্টিকৰ কার্ড এটিএম কার্ড বা অন্যান্য এ টি এম কার্ডের নিচিনা থাকে যে এইবিল আর মিনিমাম এটা কেছ লৈ যাব পাৰিব পি ডব্লিউ বি ডি সার্টিফিকেট এন্ড স্ক্রাইব রিলেটেড ডকুমেন্টস ইফ যদি পি ডি সার্টিফিকেট এডমিট কার্ডত লিখা থাকে তো লৈ যাব ট্রেন্সপারেন্ট পার্সনেল ওয়াটার বটল উইদাউট লেবেলস বাট দ্য সেইম হেজ টু বি হ্যান্ডেলড ভেরি কেয়ারফুলি আর পানির বটল স্বচ্ছ অর্থাৎ পানি দেখা যায় তে বটল যাৰ ওপৰত কোনো লেভেল নাথাকে আৰু সেইটো ভালকৈ হেণ্ডেল কৰি ৰাখিব লাগিব কেণ্ডিডেটছ উইল বি এলাউড টু টেক এৱে দেয়াৰ কুৱেশ্যন বুকলেটছ আফটাৰ দ্য একজামিনেশ্যন প্ৰত্যেক পৰীক্ষাৰ্থীক মনত ৰাখিব প্ৰশ্নটো ঘূৰাই দিয়া হ'ব এইটো পৰীক্ষাত আফটাৰ দ্য একজামিনেশ্যন ইজ অবাৰ ওৱেম আৰ আনচাৰ শ্বীট উইল বি ফাৰ্ষ্ট কালেক্টেড বাই দ্য ইনভিজিলেটৰ আৰু পৰীক্ষা শেষ হোৱাৰ পিছত ইনভিজিলেটৰে প্ৰথমতে পৰীক্ষাৰ যিটো ৱেম আৰ সেইটো লৈ ল'ব দ্য কেণ্ডিডেটছ শ্বেল ৰিমেইন চিটেড ইন দ্য একজামিনেশ্যন হল ফৰ এডিশ্যনেল ফাইভ মিনিটছ আৰু প্ৰত্যেক পৰীক্ষাৰ্থী অতিৰিক্তভাৱে পাঁচ মিনিট পৰীক্ষা হলত বহি থাকিব লাগিব ৱান্স টাই ইনভিজিলেটৰ হেজ ভেৰিফাইড ৰিচিপ্ট অফ ৱেম আৰ আনচাৰ শ্বিটছ এণ্ড ইজ ছেটিছফাইড কেণ্ডিডেটছ উইল বি এলাউড টু টেক এৱে দেয়াৰ কুৱেশ্যন বুকলেটছ এণ্ড লিভ এক্সামিনেশ্যন হল আৰু যেতিয়া ইনভিজিলেটৰে অ' এম আৰ চিটখিনি ভেৰিফাই কৰিব যিমানজন ৰুমটোত আছিলে সিমানটা অ' এম আৰ চিট পাব আৰু তেতিয়াহে পৰীক্ষাৰ্থীসকলক ৰুমৰ পৰা যাবলৈ দিব প্ৰশ্নৰে সৈতে অৰ্থাৎ এই পৰীক্ষাটোত প্ৰশ্ন ঘূৰাই দিব ত' এইটো চাব পাৰিছে চৌব্বিছ ন দুহেজাৰ চৌব্বিছৰ ন'টিছ গুৰুত্বপূৰ্ণ আছিলে ত' ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা ইনফৰমেশ্যন আগলৈ পাই থাকিবলৈ থেংক ইউ